নমস্কাৰ বন্ধুসকল, মই পুনৰ আহিছোঁ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত। আৰু বহুদিন মই ভিডিঅ' দিয়া নাছিলোঁ, ভাবিলোঁ আজি এটা মিনি ব্লগ আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ। আচলতে ইমান ধুনীয়া ঠাইডোখৰত আহি গ'লোঁ, মই ভিডিঅ' নবনাকৈ থাকিব নোৱাৰিলোঁ আৰু খুব কম সময়ৰ ভিতৰতে আপোনালোকক যিমানখিনি পাৰোঁ মই ইয়াত দেখাবলৈ চেষ্টা কৰোঁ, আপোনালোকে ভিডিঅ' দেখাবলৈ চাই থাকোঁ। আৰু আপোনালোকে দিয়া মৰম চেনেহ আশীৰ্বাদবোৰ কাৰণে চাগে আমি আহি পালোঁহি গুৱাহাটী। আমি ৰামধেনু সাংস্কৃতিক গোষ্ঠী ধেমাজিৰ পৰা আহিছোঁ। আমি এতিয়া গুৱাহাটীত প্ৰগ্ৰেম কৰিবলৈ IIT কলেজত। আমাৰ প্ৰগ্ৰেমটো কিবা এটা ভাল পাইছে তেওঁলোকে, সেইকাৰণে আমাক মাতিছে। তো আপোনালোকে ভিডিঅ'টো চাই থাকক, দেখাইছোঁ আগলৈ। দিয়ক আৰু 12 ঘণ্টা আমি জাৰ্ণি কৰাৰ পাছত অৱশেষত আমি আহি পালোঁহি গুৱাহাটী। গুৱাহাটী আহি পাই আমি ৰুম দিলে, ৰুমত ফ্ৰেছ চ্ৰেছ হৈ এতিয়া আমি ওলাই আহিছোঁ ভাত খাবলৈ। কালি ৰাতি আমি 11টা বজাতে ওলাই আহিছিলোঁ আৰু এতিয়া চাগে 12:01 বাজিলে। তো আহি আহি আমাৰ চবৰে অৱস্থা অলপ বেয়া হৈ গৈছে। বাইদেউ আমাৰ গাটো অলপ ভাল নহয়। বাইদেউ বেমাৰী নহয় দেই। বাইদেউ কিডনি ষ্টন হৈছিলে বোলে, দেখাই থাকে তেওঁ। বেজ এটা দি আনিছিলে, লগত আমাৰ গৈ আহিছোঁ নাচ বাইদেউ লৈ আহিছোঁ। বেজ এটা দি কিনে ধেমাজি পৰা নাচ বাইদেউ লৈ আহিছোঁ আমি। মই তাৰমানে জোতা পিন্ধি আহিলোঁ, চেণ্ডেল পিন্ধি নাহিলোঁ। তো ওচৰে বুলি কোৱাৰ কাৰণে মই খালী ভৰিয়ে গুচি আহিলোঁ। এতিয়া এই ৰ'দত এই পকাত মই কেতিয়া কষ্ট পাইছোঁ। খুব ধুনীয়া লাগিছে পৰিৱেশটো আৰু সঁচা ভালেই লাগে ইয়াতে। আৰু ইয়াতে প্ৰায় ষ্টুডেণ্টবিলাক বাহিৰৰ ষ্টুডেণ্ট বেছি আছে, অৰুণাচলৰ হওক, ইটানগৰ হওক, কেৰেলা আছিলে, তামিলনাডু, সেইফালৰ পৰাও ষ্টুডেণ্ট ইয়াত আহি পঢ়ি আছে। এই চেণ্ডেল নিপিন্ধা মানুহে যাব লাগে। মই চেণ্ডেল পিন্ধা নাই, দেখিছে নাই? মই চেণ্ডেল নিপিন্ধা মানুহে যাব লাগে। আমি ভাতটো খাই আহি থাকোঁ, আপোনালোকে ৰখি থাকক। মই চেণ্ডেল নাই পিন্ধা, চেণ্ডেল দিয়ক নহ'লে। মাৰে আহি আছে, মই নাপালোঁ। যাওক যাওক, আপোনালোকে যাওক, এনজয় কৰক, গুড লাক, এনজয় কৰক। আমি আছোঁ বৰ্তমান গুৱাহাটী IIT কলেজৰ কেম্পাছৰ ভিতৰত আৰু ইয়াৰ ড্ৰোন শ্বট কেইটামান চাই লওক। আপোনালোকে ওপৰৰ পৰা চাবলৈ কেম্পাছটো কিমান ধুনীয়া লাগে। মই বেলেগৰ চেনেলৰ পৰা কাটি আনি পিনে জাষ্ট লগাই দিছোঁ ওপৰৰ পৰা দেখিবলৈ কেনেকুৱা লাগে চাবৰ কাৰণে। মই তো তলত মই ভিডিঅ' কৰি আছোঁ এতিয়া। ফাইনেলি আহি আহি পাই গ'লোঁহি গাৰ্লছ হোষ্টেল। আৰু গাৰ্লছ হোষ্টেলে এয়া হৈছে কেণ্টিন। আমাৰ ভাতটো ইয়াতে যোগাৰ কৰিছে। আৰু ইমান দূৰ আহিলোঁ, 1-1.5 কিলোমিটাৰ চাগে খোজকাঢ়ি আহিলোঁ, খালী ভৰি আহিলোঁ এই ৰ'দত। তথাপিও আমাৰ আমনি নালাগিলে, কাৰণ ইমান ধুনীয়া কেম্পাছৰ ভিতৰত বহুত ইফালে চাওঁতে সিফালে চাওঁতে ফটো উঠিলোঁ। কেতিয়ানো আহি পাই গ'লোঁহি গমেই নাপালোঁ। আৰু ভোকটো লাগিছে হয়, ভাতটো খাই লওঁ, তাৰপিছত আৰু অলপ ভিডিঅ' বনাম। বেছি দীঘলীয়া নকৰোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰম্ভটো কৰিলোঁ আৰু, বহুত ভোক লাগি আছে। ভাত খাই থাকোঁতে হঠাৎ বাইদেউৰ গাটো বেছিকৈ অসুস্থ হৈ পৰিলে, তেওঁ খোজকাঢ়িবলৈ নোৱাৰা হৈ গ'ল। আৰু ভাত খাই ওলাই আমি কেম্প বাহিৰত অলপ টাইম বহিলোঁ, ইফালে ফালে গাড়ী বিচাৰিছিলোঁ, গাড়ী নাপালোঁ কেম্পাছৰ ভিতৰত, কাৰণ কেলৈ বেলেগ গাড়ী নচলে, অ'টোও বিচাৰিছিলোঁ, নাপালোঁ। তেওঁক এতিয়া হস্পিটেললৈ নিব লাগিব। তাতে এখন পাৰ্চনেলি গাড়ী আহিছিলে, তেওঁলোকক আমি লিভ বিচাৰিলোঁ আৰু তেওঁলোকে আমাৰ চিটুৱেশ্যনটো বুজি পায়, তেওঁলোকে আমাক ধুনীয়াকৈ মেডিকেললৈ লৈ গ'ল। আৰু কেম্পাছৰ ভিতৰত যিখন মেডিকেল আছিলে তাতে আমাক লৈ গ'ল, তাত থৈ আহিলে। আৰু বাইদেউৰ কাৰণে ইয়াত আমি পেকিং নট ভাত লৈ আহিছোঁ, আৰু মই আহিছোঁ, আৰু আণ্টি আহিছে লগতে। বাকীবোৰ ল'ৰা ছোৱালীবিলাক ৰুমলৈ গ'ল। আৰু ট্ৰিটমেণ্ট চিটমেণ্ট কৰাই অকণমান বেজি চেজি দিলে চাগে, কিডনি ষ্টোনৰ প্ৰব্লেম আছিলে। এতিয়া আকৌ মেডিকেলৰ পৰা এখন এম্বুলেঞ্চত আমাক নি ৰুমত থৈ আহিছে। ভাত খাই আহি অলপ শুলোঁ, শুই অলপ ৰেষ্ট লৈ ৰেষ্ট লৈ এতিয়া সাৰ গ'লোঁ। সাৰ পাই মই পানী পিয়া লাগিলে, অলপ পানী খালোঁ, পানী খাই এতিয়া ভাবিছোঁ ইহঁতিও বহুত টাইম শুলে, অকণমান ডিষ্টাৰ্ব দিওঁ বুলি। ঐ মাছ আছো, আমাৰ খেলোৱা মাছ, মা মা অকণ খেলোৱা, এই মাছ মাছ মা, এই মা না মাৰচোন, এই মাৰচোন অকণ খেলোৱা মাৰচোন, এই এইটো ল মোমাইলো চা, এই নকৰিলে মাৰচোন মাৰচোন।